কিছুমান কথা লৈ পেলাই আমাৰ বেবীৰ কাৰণে কি কি বস্তু লৈছো আৰু তাৰ আগতে গিফ্ট পালো দেই সেইটো মই গিফ্ট পাইছো মোৰ হাজবেণ্ডৰ পৰাই সেইটো হৈছে এটা কি গেছ কৰিব পাৰিছেনে নাই কৰা নিশ্চয় নহয় জানো একে ডাঙৰ বস্তু নহয় সেইটো হৈছে কি এটা মোবাইলৰ কভাৰ লাগিছিলে মোৰ চ' সেই বস্তুটোৰ কাৰণে মই অলপমান মানে কিবা কিবি অলপ মনটো বেয়া লাগিছিলে ক'ত পাম কেনেকৈ পাম য'তে ত'তে মোৰ ভালো লগা নাই যিকোনো লৈ পেলাই বুজি নহওক মই সেই বস্তুটো পাই গ'লো পাই গ'লো মানে এওঁ আনি দিলে আৰু এইটো চাওক মই দেখাই আছোঁ এইটো কভাৰটো এইটো বহুত ধুনীয়া কভাৰটো এইটো লৈছোৱে এওঁ আনি দিছে ফ্লিপকাৰ্টৰ পৰা আনিছে আৰু মই ইউজ কৰাই নাইকিয়া আৰু এতিয়া দামটোতো বহুত আছিলে কিন্তু বহুতখিনি ডিচকাউণ্টত দিছে এতিয়া দামটো কিমান আছিলে কিন্তু মই বহুত মানে সেইটো ক'ব বিচাৰিছোঁ আৰু যি নহওক সেইটো এটা আৰু সেইকাৰণে থেংক ইউ ভাবি এইটো দিয়াৰ কাৰণে একদম বহুত মানে দৰকাৰ হৈ আছিলে সেইকাৰণে আৰু যি নহওক সেইটো গ'ল আৰু নেক্সট হৈছে কি আমাৰ বেবী সকলোৰে বেবী আছে মানে যিসকল মাতৃ বা যিসকল পেৰেণ্টছ যাৰ বেবী আছে সেই তেওঁলোকৰ কথা কৈ আছো ত' তেওঁলোকৰ কি হয় যেতিয়া বেবী বুকত অন্ন দিলে তাৰ পিছৰ পৰা তেওঁলোকক কি হয় আমি য'ত ত'ত লৈ গ'লে অকণমান কিবা ন কিবা এটা বস্তু খাব বিচাৰে ন চ' আমি কিমান যিটো আমাৰ ফিডিং বটল সেই যিটো সেই বটলটো আমি লৈ যাওঁৱেই আৰু এতিয়া এটা বস্তু হৈছে সেইটো হৈছে নেকি আপোনালোকে ফ্ৰুটছ আমি কি কৰো ফ্ৰুটছটো ধুই পেলাই সেইটো আগতে গ্ৰাইণ্ড কৰি কিবা কৰি এতিয়াও সেইটো ইমান জঞ্জ নাই যদি নেকি যিকোনো ধৰণৰ ফ্ৰুটছকে আমি কি কৰিব পাৰোঁ কিবা এটা ভৰাই পেলাই তাত আমি মানে যিটো আমাৰ ফিডিং বটল সেই বটলটোৰ নিচিনাকৈ আমি তাত দি থ'লে সিহঁতে খাই থাকিব পাৰে আৰু এইটো হৈছে তেনেকুৱা এটা বস্তু আৰু চাওক খুলিবৰ কাৰণে ইমান ইজি নহয় আৰু ডুবলৈ মানে সুবিধাজনক হয় সেইকাৰণে আপোনালোকে যদি পাৰে মানে যদি ভাবে লাগে বুলি আপোনালোকৰ লৈ ল'ব পাৰে মই আপোনালোকৰ লগত এইটো বস্তু শ্বেয়াৰ কৰি দিলো

একদম কম মূল্যত আপোনালোকে খুব আৰামছে বেবীটোৱে অকণ কষ্ট নোপোৱাকৈ আপোনালোকে য'লৈ যাবলগীয়া হৈছে তাতে গৈ আপোনালোকে এণ্টাৰ কৰিব পাৰে আৰু কোনো ধৰণৰ প্ৰব্লেম নাই আৰু কোনো মানে দুখো কৰিবলগীয়া নাই বা টেনচনো ল'বলগীয়া নাই যে আমাৰ একো হেডেক নাই কিয় যে বেবীটোৱে খাব পৰা নাই কিবা প্ৰব্লেম একো নাই চব ঠিক হৈ আছে আৰু আৰু এটা কথা হৈছে কি সেইটো আৰু এটা কথা কৈ দিছোঁ দেই গাইজিখিনিতে মোৰ ৰুমটো অলপ মেচি হৈ আছে গম পাইছে বেবী থকা চ' সেইকাৰণে মানে অলপ প্ৰব্লেম থাকে আৰু মই চব সময়তে চাফা কৰি ৰাখিব নোৱাৰো কাৰণ বেবীৰ লগতে লাগি থাকিবলগীয়া হয় আৰু আৰু এটা বস্তু সেইটো আনিছোঁ মই ফ্লিপকাৰ্টৰ পৰা অ' আচ্ছা এইটো যে মই আনিছোঁ এইটো ফ্লিপকাৰ্টৰ পৰা মই প্ৰয়াসুকৰ পৰা আনিছোঁ বাৰু আৰু এয়াও আনিছো চাওক এইটো এটা বস্তু চছমা হয় চছমা ৰখা নিচিনা সৰু সৰু তেনেকুৱা কিন্তু এইটো এটা কি বস্তু ধৰিব পাৰিছেনে এইটো আনিছো মই বেবীৰ কাৰণে আনিছো এইটো ৰ'ব মই খুলি দেখাই আছো এইটো চাওক এইটো হৈছে তাৰ ব্ৰাছ বেবী ব্ৰাছ কাৰণ এতিয়া আমাৰ বেবীৰ দাঁতটো অকণমান থুটিয়াইছেহে অকনমানহে দাঁতটো তাই সেইকাৰণে বা সেইখিনি বেবীয়ে কিন্তু যিটো জিভা সেই জিভাটোত বহুত লেতেৰা লাগে ত' সেইকাৰণে কি কৰে যিকোনো বস্তু লৈ এনেকে এনেকে চাফা কৰিব বিচাৰে কামবোৰ এনেকে চেলিকি থাকিব বিচাৰে ত' সেইকাৰণে কি কৰিলো এই বস্তুটো আনিছো যাতে আমাৰ টান ক্লিনাৰ যেনেকৈ আমি ডাঙৰ মানুহবিলাকে টান ক্লিন কৰো তেনেকৈ আমাৰ যিটো মানে কি বুলি কম ৰাইট হেণ্ডৰ বা লেফ্ট হেণ্ডৰ য'তে নহওক এনেকে এটা আঙুলি ধাবিলে সোমোৱাই ল'ব সোমোৱাই লৈ পেলাই লাষ্ট জিভাটো এনেকে ৰাপ কৰি দিলে বা ঘঁহি দিলে যিখিনি লেতেৰা আছে সেইখিনি ওলাই যাব মানে এইটো ব্ৰাছো হ'ল ক্লিনাৰো হ'ল এওঁ কৈ আছে কি নাই মানে অলপ বেয়া হ'ব কিন্তু ইমানেই স্মুথ হয় ইমানেই চফ্ট এণ্ড স্মুথ একদম সঁচাই মানে কোনো প্ৰব্লেম নাই আৰু সেইকাৰণে এইটো ইউজ কৰিবলৈ বেয়া নহয় আৰু কেৰি কৰিবলৈও ভাল বেবী প্ৰডাক্টছ হওক সেই বস্তুবিলাক আচলতে কেৰি কৰিবলৈ বহুত ইজি হয় সেইকাৰণে ভাবিলোঁ যে নাই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু যিসকলে এইখিনি বস্তু কিনা নাই কিনি ল'ব মানে যিসকলৰ বেবী আফটাৰ মানে ছিক্স মান্থ মানে ছিক্স মান্থ ক্ৰছ কৰিছে আফটাৰ ছিক্স মান্থ তেওঁলোকে এইখিনি বস্তু ইউজ কৰিব পাৰিব আগতে কিন্তু নিদিব কাৰণ আগতে ছিক্স মান্থলৈকে যিটো আমাৰ মাতৃ দুগ্ধ মই আগতেও কৈছোঁ সেইটোৱে ভাল মাদাৰ স্ম ত' সেইটোৱেই আমাৰ বেবীৰ কাৰণে উত্তম খাদ্য ত' গাইজ আপোনালোকে গম পালে যে মই আজি আপোনালোকৰ কাৰণে দুটা দৰকাৰী বস্তু লৈ আহিলোঁ আৰু মই যিটো গিফ্ট পালোঁ সেইটোতো বাৰু মোৰ কাৰণে ভাল হৈছে আৰু তেওঁক ধন্যবাদ দিছোৱেই আৰু এই দুটা বস্তু মই লৈছোঁ বাৰু এইটো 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 এইটোও লৈছোঁ মই ফ্লিপকাৰ্টৰ পৰাই লৈছোঁ আৰু এইটো এইকেইটাও হৈছে ফ্লিপকাৰ্টৰ পৰাই লৈছোঁ তো আপোনালোকক যাক যাক লাগে আপোনালোকে লৈ ল'ব পাৰিব ফ্লিপকাৰ্টৰ পৰা খুব কম মূল্যত আজিলৈ আৰু বেছি দেৰি নকৰোঁ আপোনালোকক আৰু মোৰো কাম আছে সেইকাৰণে ঘৰ দূৰকৈ ভাবিলোঁ এই বস্তুকেইটাকে আপোনালোকক দেখাই দিওঁ আৰু সকলোৰে লগতে দেখাই মানে কি আৰু শ্বেয়াৰ কৰিছোঁ যাক যাক লাগে আপোনালোকে লৈ ল'ব পাৰিব তো আজিলৈ ইমানতে বাই বাই